এখন যুদ্ধ যিখন যুদ্ধ আৰম্ভ হৈছিল ফেব্ৰুৱাৰী 2022 চনত আজিৰ তাৰিখত সেই যুদ্ধখনে 885 দিনত ভৰি দিলে যুদ্ধৰ পৰিসমাপ্তি ঘটনায় আজিৰ দিনটোতো ৰাছিয়াৰ আক্ৰমণত ইউক্ৰেইনত এগৰাকী 10 বছৰীয়া শিশু আঘাত প্ৰাপ্ত হৈছে হয় আমি ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ কথা পাতি আছো যুদ্ধ আৰম্ভ হোৱাৰ পিছত অৰ্থাৎ ফেব্ৰুৱাৰী 24 2022ৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিলে এতিয়া প্ৰাসংগিক প্ৰশ্নটো ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে ইউক্ৰেইন ভ্ৰমণ কৰাৰ পৰিকল্পনা কৰি আছে নেকি নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক ভাৰতবৰ্ষৰ কূটনীতিত পৰিৱৰ্তন ঘটিছে আজিৰ তাৰিখত ভাৰতবৰ্ষই কূটনীতিৰ যোগেদি সমগ্ৰ বিশ্বত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই কূটনীতিৰ অংশ বিশেষ হিচাপে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা জুলাইৰ 6 আৰু 7 তাৰিখে ৰাছিয়া ভ্ৰমণলৈ গৈছিল দুদিনীয়া ভ্ৰমণসূচীৰে তেওঁ ৰাছিয়ালৈ গৈছিল আৰু ৰাছিয়াৰ যিগৰাকী ৰাষ্ট্ৰপতি পুটিন ভ্লাডিমিৰ পুটিনক যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাইছিল আৰু সংবাদ শিৰোনাম দখল কৰা আন এক বাতৰি হৈছে যি সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পুটিনৰ সৈতে আলোচনাত মিলিত হৈ আছিলে সেই সময়তে ৰাছিয়াই আকাশমাৰ্গেৰে ইউক্ৰেইনত আক্ৰমণ কৰিছিল যি আক্ৰমণত 37 জন লোক নিহত হৈছিল আৰু সেই নিহতসকলৰ মাজত আছিলে কিছু শিশু কাৰণ সেই যি আক্ৰমণ সেই আক্ৰমণত ৰাছিয়াই লক্ষ্য কৰি লৈছিলে এখন শিশুৰ চিকিৎসালয় আৰু চিকিৎসাধীন হৈ থকা শিশু এই যি আক্ৰমণ এই আক্ৰমণত মৃত্যু হৈছিল মোদীৰ এই ৰাছিয়া ভ্ৰমণৰ সৰ্বত্ৰ সমালোচনা হোৱা পৰিলক্ষিত হৈছিল বিশেষকৈ যিসমূহ পশ্চিমৰ দেশ সেইসমূহে সমালোচনা কৰা পৰিলক্ষিত হৈছিল ভাৰতৰ বন্ধু ৰাষ্ট্ৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা জেক চুলিভানেও ভাৰতবৰ্ষৰ এই ভ্ৰমণক সমালোচনা কৰিছিল তেওঁলোকে কৈছিলে যি সময়ত ৰাছিয়াই ইউক্ৰেইনত লাখ লাখ মানুহ নিহত কৰিছে ৰাছিয়াৰ আক্ৰমণত নিহত হৈছে সেই সময়ত ভাৰতৰ ৰাছিয়া ভ্ৰমণ গ্ৰহণযোগ্য নহয় কিন্তু ভাৰতবৰ্ষই প্ৰত্যুত্তৰ দিছিল ভাৰতবৰ্ষৰ ষ্ট্ৰেটেজিক মনোপলি আছে ভাৰতবৰ্ষৰ কূটনীতিৰ ই এক অংশ আৰু যুদ্ধৰ মাজতো দেখা পোৱা গৈছিল ভাৰতবৰ্ষই ৰাছিয়াৰ পৰা কম দামত খাৰুৱা তেল ক্ৰয় কৰিছিল অৰ্থাৎ ভাৰতবৰ্ষৰ কূটনীতিৰ অন্যতম উদ্দেশ্য হৈছে ভাৰতবৰ্ষৰ স্বাৰ্থসিদ্ধি যি পদক্ষেপৰ যোগেদি আন্তঃৰাষ্ট্ৰীয় পদক্ষেপৰ যোগেদি ভাৰতবৰ্ষৰ স্বাৰ্থসিদ্ধি হ'ব সেই পদক্ষেপ ভাৰতবৰ্ষই গ্ৰহণ কৰিবই এয়ে হৈছে ভাৰতবৰ্ষৰ নতুন কূটনীতি সমান্তৰালকৈ ভাৰতবৰ্ষই বিচাৰে এই যুদ্ধখনৰ অন্ত পৰক আৰু যুদ্ধৰ অন্ত পেলোৱাৰ উদ্দেশ্যে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইউক্ৰেইন ভ্ৰমণ কৰিব নেকি বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে অহা আগষ্টৰ 23 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইউক্ৰেইন ভ্ৰমণ কৰাৰ সম্ভাৱনা আছে প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া ৰাছিয়া ভ্ৰমণ কৰিছিল যোৱা জুলাইৰ 6 আৰু 7 তাৰিখে তেতিয়া ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিয়েও প্ৰতিবাদ সাব্যস্ত কৰিছিল ইয়াৰ আগতে যেতিয়া যুদ্ধ তীব্ৰ হৈছিল তেতিয়া ভ্লাডিমিৰ জেলেনস্কিয়ে বহুবাৰ টেলিফোনৰ যোগেদি ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক হস্তক্ষেপৰ আহ্বান জনাইছিল জেলেনস্কিয়ে বিচাৰিছিল ভাৰতে হস্তক্ষেপ কৰক আৰু যুদ্ধৰ অন্ত পৰক এই যুদ্ধখনত ভাৰত বাৰুকৈ প্ৰভাৱিত হৈছিল প্ৰত্যক্ষভাৱে প্ৰভাৱিত হৈছিল ভাৰতবৰ্ষৰ পৰা ইউক্ৰেইনত চিকিৎসা বিজ্ঞানৰ অধ্যয়ন কৰি থকা ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে নিজৰ শিক্ষা চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা আধাতে এৰি ভাৰতলৈ পলায়ন কৰিবলগীয়া হৈছিল আৰু তাৰে প্ৰায় 90% পুনৰ তেওঁলোকৰ যি মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয় যোগদান কৰিব পৰা নাছিলে বিশ্বৰ আন আন প্ৰান্তত তেওঁলোকে চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা গ্ৰহণ কৰিবলগীয়া হৈছিল আৰু তাৰ সমান্তৰালকৈ ইউক্ৰেইনৰ পৰা যিবোৰ সামগ্ৰী ভাৰতলৈ ৰপ্তানি হয় ভাৰতলৈ আমদানি হয় সেই সামগ্ৰীসমূহৰ ভাৰতত ব্যাপক মূল্য বৃদ্ধি হৈছিলে কিন্তু মূল কথাটো হৈছে ভাৰতৰ এই যি ভ্ৰমণ ভাৰতৰ প্ৰধানমন্ত্ৰী ইউক্ৰেইন ভ্ৰমণ পৰিকল্পিত ইউক্ৰেইন ভ্ৰমণ এই ভ্ৰমণে কেনেকৈ সেই যুদ্ধখনত প্ৰভাৱ পেলাব যুদ্ধৰ অন্ত পৰিব নেকি এই প্ৰশ্ন প্ৰাসংগিক যোৱা ফেব্ৰুৱাৰী 24 তাৰিখে যি যুদ্ধ আৰম্ভ হৈছিল সেই যুদ্ধত প্ৰথমতে ৰাছিয়াই দাবী কৰিছিল ৰাছিয়াৰ প্ৰায় 6,000-7,000 সৈনিক নিহত হৈছে বুলি আৰু ৰাছিয়াই ক'ব বিচাৰে ইয়াৰ বিপৰীতে ইউক্ৰেইনৰ প্ৰায় 50,000-60,000 সৈনিক নিহত হৈছে আৰু প্ৰায় 45,000 সৈনিক আহত হৈছে কিন্তু বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে এই যুদ্ধত ৰাছিয়াৰ 110,000 সৈনিকৰ মৃত্যু হৈছিল আৰু ইয়াৰ বিপৰীতে যিখন যুদ্ধ বৰ্তমানেও চলি আছে ইউক্ৰেইনৰ প্ৰায় 4,44,000 সৈনিকৰ মৃত্যু হৈছে ব্যাপক যুদ্ধ
আজিৰ দিনটোতো যুদ্ধ চলি আছে ৰাছিয়াই আক্ৰমণ কৰি আছে খেৰছন ডনষ্টেক আদিৰ জেগাত ৰাছিয়াৰ আক্ৰমণ তীব্ৰ এতিয়া হৈ আছে বিভিন্ন সময়ত এই বিষয়টো যেতিয়া ৰাষ্ট্ৰসংঘৰ মজিয়াত উত্থাপন হৈছিল ভাৰতে যিয়ে প্ৰস্তাৱ ৰাষ্ট্ৰসংঘে গ্ৰহণ কৰে সেই প্ৰস্তাৱত স্বাক্ষৰ কৰাৰ পৰা বিৰত আছিল ভাৰতবৰ্ষই এক সমদূৰত্ব বজাই ৰাখিছে ইউক্ৰেইনৰ লগতো আৰু ৰাছিয়াৰ লগতো কিন্তু তাৰ মাজতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ইউক্ৰেইন ভ্ৰমণৰ এই চৰ্চাই যথেষ্ট তাৎপৰ্য লাভ কৰিছে কাৰণ পৃথিৱীৰ বহু কম দেশৰ মুৰব্বীয়েহে ইউক্ৰেইন যাত্ৰা কৰিছে এই যুদ্ধৰ সময়ছোৱাত তাৰে অন্যতম হৈছে তুৰ্কী আৰু ছাউথ আফ্ৰিকা ইয়াৰ মাজতে অন্য কিছু ঘটনাই সংবাদ শিৰোনাম দখল কৰিছে ভাৰতবৰ্ষ কেনেকৈ প্ৰভাৱিত হৈছিল আংশিকভাৱে বিশ্লেষণ কৰিলোঁ কিন্তু ভাৰতবৰ্ষৰ প্ৰত্যক্ষভাৱে প্ৰভাৱিত হোৱাৰ আন এক কাৰণ হৈছে ভাৰতবৰ্ষৰ বহু যুৱক এই যুদ্ধখনৰ সৈতে জড়িত হৈ পৰিছে প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছে ভাৰতবৰ্ষৰ বহু যুৱক ৰাছিয়াৰ সৈনিক সেনাবাহিনীত অন্তৰ্ভুক্ত হৈছে আৰু তেওঁলোকক যুদ্ধক্ষেত্ৰলৈ প্ৰেৰণ কৰা হৈছে আৰু তেওঁলোক যুদ্ধক্ষেত্ৰলৈ যোৱাৰ ফলত যোৱা মাৰ্চ মাহত দুজন ভাৰতীয়ৰ মৃত্যু হৈছিল তাৰে এজন অমৃতসৰৰ যোৱা জুন মাহত দুজন ভাৰতীয়ৰ মৃত্যু হৈছিল এজন চুৰাটৰ আৰু এজন হায়দৰাবাদৰ অতি সম্প্ৰতি খবৰ আহিছে আন এজন হাৰিয়ানাৰ যুৱকৰ মৃত্যু হৈছে যুৱকজনৰ নাম ৰবি মন সংবাদ পত্ৰত প্ৰকাশ পোৱা মতে এই যুৱকজন দশম শ্ৰেণীলৈকে পঢ়িছিল আৰু ঘৰৰ তেওঁলোকৰ পৈতৃক সম্পত্তি মাটি বাৰী ইত্যাদিত বেছি 11,00,000 টকা কোনোবা এজেণ্টক দি তেওঁ ৰাছিয়ালৈ চাকৰিৰ সন্ধানত গৈছিল এজেণ্টগৰাকীয়ে প্ৰতিশ্ৰুতি দিছিল ৰাছিয়াত বিশেষকৈ মস্কোত তেওঁক চাকৰি দিয়াৰ কিন্তু ৰাছিয়াত যেতিয়াই তেওঁ প্ৰৱেশ কৰিলে তেওঁক হেঁচা প্ৰয়োগ কৰি জোৰ জবৰদস্তি তেওঁক ৰাছিয়াৰ সেনাবাহিনীত যোগদান কৰোৱা হ'ল আৰু তেওঁক পঠিয়াই দিয়া হ'ল যুদ্ধক্ষেত্ৰলৈ আৰু যুদ্ধক্ষেত্ৰত ৰবি মন নামৰ হাৰিয়ানাৰ যুৱকজনৰ মৃত্যু হ'ল প্ৰশ্ন বহুকেইটা উত্থাপিত হয় যুৱকজন কিয় ৰাছিয়ালৈ যাবলগীয়া হৈ হ'ল ঘৰৰ মাটি বেছি 11,00,000 টকাত মাটি বিক্ৰী কৰি সেই মাটি বিক্ৰী কৰি পোৱা ধন কোনোবা এজেণ্টক দি তেওঁ ৰাছিয়ালৈ কিয় যাবলগীয়া হ'ল এই পাক চক্ৰত কেনেকৈ সোমাই পৰিল তেওঁ এই চক্ৰব্যূহত কেনেকৈ সোমাই পৰিল তেওঁ বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পোৱা মতে তেওঁক ভাবুকি দিছিলে ৰাছিয়াৰ সেনাবাহিনীয়ে তেওঁক কৈছিলে যদিহে তেওঁ যুদ্ধত জড়িত নহয় আৰ্মীৰ ইউনিফৰ্ম তেওঁ পৰিধান কৰি হাতত অস্ত্ৰ লৈ যুদ্ধলৈ নাযায় তেওঁক 10 বছৰ জেলত ভৰাই থোৱা হ'ব আৰু যেতিয়া বহুদিন ধৰি 2-3 মাহ ধৰি তেওঁ ঘৰলৈ ৰবিয়ে ৰাছিয়াৰ পৰা ঘৰলৈ ফোন কৰা নাছিলে ঘৰৰ সৈতে সংযোগ স্থাপন কৰা নাছিলে তেওঁক পৰিয়ালৰ লোকে এক ইমেইল প্ৰেৰণ কৰিছিলে ভাৰতীয় দূতাবাস মস্কোৰ ভাৰতীয় দূতাবাসলৈ আৰু তাৰপিছত দূতাবাসৰ লোকে খোজখবৰ কৰাৰ পিছত গম পোৱা গ'ল ৰবিৰ মৃত্যু হৈছে বহুদিনৰ পূৰ্বে মৃত্যু হৈছে তেতিয়া ৰাছিয়াৰ কৰ্তৃপক্ষই ৰবিৰ পৰিয়ালৰ পৰা DNAৰ চেম্পল বিচাৰিছে সেইজন প্ৰকৃততে যিজন ৰবি মৌনৰ কথা কোৱা হৈছে সেইজন হয়নে নহয় সেই কথা নিশ্চিত কৰিবলৈ তাৰপিছত শৱদেহ ভাৰতলৈ অনা হ'ব ইত্যাদি ইত্যাদি কিন্তু ইয়াতে এটা প্ৰাসংগিক কথা বিষয় সেই বিষয়টো হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী ৰাছিয়ালৈ যাওঁতে তেওঁ আহ্বান জনাইছিল পুটিনক যাতে পুটিনে তেওঁৰ সেনাবাহিনীত ভাৰতীয় লোকক অন্তৰ্ভুক্ত বা নিযুক্ত নকৰে নিযুক্তি নিদিয়ে কিন্তু তেনে এক ঘটনা পুনৰ দেখা গ'ল ভাৰতৰ পৰা চাকৰিৰ প্ৰলোভন দি একাংশ এজেণ্টে যুৱকক সেই দেশলৈ লৈ যায় ৰবিৰ মাত্ৰ 23 বছৰ হৈছিল আৰু সেই দেশত ভাবুকি দি আৰ্মীত যোগদান কৰোৱা হয় এই বিষয়টোও কিন্তু চৰ্চা লাভ কৰিছে তাৰ মাজতে প্ৰধানমন্ত্ৰীৰ পৰিকল্পিত ইউক্ৰেইন ভ্ৰমণেও সমগ্ৰ বিশ্বত চৰ্চা লাভ কৰিছে প্ৰধানমন্ত্ৰীৰ ইউক্ৰেইন ভ্ৰমণক ৰাছিয়াই কেনেদৰে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু পুনৰ কৈছোঁ ভাৰতৰ কূটনীতিত ব্যাপক পৰিৱৰ্তন ঘটিছে বিশেষকৈ বিশ্বৰ বিভিন্ন পৰিঘটনাসমূহত ভাৰতে সবল স্থিতি লোৱা পৰিলক্ষিত হৈছে কূটনৈতিকভাৱে মেচিয়ৰ পৰিপক্ক স্থিতি লোৱা পৰিলক্ষিত হৈছে ভাৰতে যিধৰণে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী যিধৰণে ৰাছিয়ালৈ গ'ল অনাগত সময়ত সম্ভৱতঃ তেওঁ ইউক্ৰেইনলৈ যাব প্ৰস্তাৱিত তাৰিখটো হৈছে আগষ্টৰ 23 তাৰিখ এই মুহূৰ্তলৈকে কিন্তু নতুন দিল্লীৰ ইউক্ৰেইনৰ দূতাবাসৰ পৰা কোনো কথা আনুষ্ঠানিকভাৱে সদৰি কৰা নাই তেওঁলোকে মাত্ৰ কৈছে সমগ্ৰ প্ৰক্ৰিয়াটো পৰিকল্পনাৰ পৰ্যায়ত আছে অনাগত সময়ত ভূ ৰাজনীতি এনেবোৰ বিষয়ত ভাৰতৰ ভূমিকা কেনে হয় বা ভাৰতৰ ইউক্ৰেইন ভ্ৰমণে কেনেদৰে সমগ্ৰ বিশ্বক প্ৰভাৱ বিস্তাৰ কৰে সেয়া হ'ব লক্ষণীয় প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব সমান্তৰালকৈ আমাৰ সৈতে সংযুক্ত হওক মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হওক মন্তব্য কৰক সমান্তৰালে দেশ বিশ্ব ৰাজ্যৰ বা বাতৰিৰ কাৰণে চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ